মৰাণৰ চেপনত যোৱা নিশা সংঘটিত হয় এক ভয়াৱহ পথ দুৰ্ঘটনা। দুৰ্ঘটনাটোত থাওৰা চাহ বাগিচাৰ 4 নম্বৰ লাইনৰ একেটা পৰিয়ালৰ 5গৰাকী ব্যক্তিসহ মুঠ 6গৰাকী ব্যক্তি গুৰুতৰভাৱে আহত হয়। চেপন চাহ বাগিচাৰ ফেক্টৰীৰ সন্মুখত 37নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই ভয়াৱহ দুৰ্ঘটনাটো। মৰাণৰ হিঙিৰজান চাহ বাগিচাৰ পৰা থাওৰা অভিমুখে গৈ থকা AS04H0088 নম্বৰৰ এখন মাৰুতি ভান আৰু ডিব্ৰুগড় অভিমুখী AS06U6930 নম্বৰৰ এখন বলেনো গাড়ীৰ মাজত মুখামুখি সংঘৰ্ষ হয়। ফলত মাৰুতি ভানখনৰ চালক তুলসী তাঁতী, পত্নী বিন্দিয়া তাঁতী, পিতৃ লক্ষিন্দৰ তাঁতীসহ ক্ৰমে 8 আৰু 5 বছৰীয়া দুটি শিশু গুৰুতৰভাৱে আহত হয়। আনহাতে ডিব্ৰুগড় অভিমুখী বলেনো গাড়ীৰ আৰোহী শুভম অজিত চাৰিয়া আহত হয় যদিও চালকজনে ঘটনাস্থলী এৰি পলায়ন কৰে। মাৰুতি ভানখনৰ চালক তুলসী তাঁতী বহু সময় ভানখনতে আবদ্ধ হৈ থকাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। আহত আটাইকেইগৰাকীকে মৰাণ ৰাজ্যিক চিকিৎসালয়ত ভৰ্তি কৰা হয় যদিও চিকিৎসকে আটাইকে উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰে। এইফালৰ পৰা মৰাণ ফালৰ পৰা আহিলে মৰাণটো শিৱসাগৰ থাওৰা যাব, মানে থাওৰাৰ গাড়ী হয় থাওৰা 4 নম্বৰ লাইনত থাওৰা বাগানত। এইখন ক'ৰ পৰা আহিলে সেইটো ক'ব পৰা পটকলৈ আহি লাগিলে তো সেইটোৱে মুখামুখি যখন এতিয়া 4জন তো একদম এইটো ফ্লেটেই হৈ আছে, মহিলা আছে ল'ৰা আছে কেতিয়া পুৰা ফ্লেট হৈ আছে। মুখামুখি হৈছিলে হে ঘটনাটো মুখামুখি একদম পুৰা মুখামুখি মুখামুখি হোৱাৰ পিছতে এইটো লুটি খাই গ'ল মান কেইজন মানুহ জখমীকেইটাক লৈ পেলাই প্ৰথমে জখমীকেইটাক প্ৰথমে ট্ৰিটমেণ্টৰ কাৰণে পঠাইছো আৰু হয়তো গাড়ীখনে মানুহ পৰ্যায়ত।